Dear students, Maths Education at Maluk Hokolaka Swakadam Zanalo. Itimodami Dohom Senior Homotologist Committee Chapter 2 Prot at a video of Boisu, Zot, I mean 8 Chapter 2, a Kebare Protection Theorem, Proof Kurisu. As a video did a Chapter 2 Oinoeta, Bohut Bessi important theorem, I mean Proof Kuribulo Guesu, Godike, Polom Noguri, I mean video to Mazolo, Aguazo. A Kebare Proton to Moloke, Amar Theorem to Eber Silva. Zot Quahose, the Kunu Bitor Dudal Jai. পরস্পরে পরস্পরক বিটটোৰ অন্তৰভাগত আৰু বিটটোৰ বহিভাগত যদি কটাকটি কৰে বা পৰস্পৰ ছেদ কৰে তেনে হলে এডালৰ ছেদাংখ দুটাই গঠন কৰা আয়ত ক্ষেত্ৰটোৰ কালি আনডালৰ ছেদাংখ দুটাই গঠন কৰা আয়ত ক্ষেত্ৰৰ কালিৰ লগত সমান হ'ব তো তোমালোকে ধৰিব পাৰিছা যে থিওৰেমটোৱে আসলতে কি ক'ব বিচাৰিছে আসলতে আমাৰ বাবে এই থিওৰেমটোক চিত্ৰৰ দ্বাৰা যেতিয়া প্ৰকাশ কৰিব বিচাৰিম তেতিয়া আমাক প্ৰয়োজন হব দুটা চিত্ৰ কাৰণ বিত্তটোৰ ক্ষেত্ৰত জিয়া দলে এবাৰ বিত্তৰ ভিতৰত আৰু এবাৰ বিত্তৰ বাহিৰত কটাকটি কৰিছে গৰি কি আহসন পোনপ্ৰথম চিত্ৰৰ দ্বাৰা আমাৰ থিওৰেমটোক প্ৰকাশ কৰিবলৈ ট্ৰাই কৰো যেটো আমাক দুটা বিত্তৰ প্ৰয়োজন হৈছে গৰিকে বিত্ত দুটা পোনপ্ৰথম আমি আঁকিলো প্ৰথমটো বিত্ত দুটা বিত্তৰ বিবেচনা কৰিলো দুটা বিত্তৰ আমি কেন্দ্ৰ ও আমি ললো প্ৰথমটো বিত্তৰ ঝাড়ডাল জইলছ ঝাড়ডালৰ নাম আমাৰ বাবে এ বি আৰু সি ডি প্ৰথমটো বিত্তৰ দুডাল জিয়া এ বি আৰু সি ডি এ পৰস্পৰে পৰস্পৰক পি নামৰ কোনোবা এটা বিন্দুত কটাকটি কৰিছে বুলি আমি বিবেচনা কৰিছো একেদৰে দ্বিতীয় বিত্তটোৰ ক্ষেত্ৰত ইয়াৰ যি দুডাল জিয়া বিত্তটোৰ বাহিৰত কটাকটি কৰিছে বুলি যেটো আমি বিবেচনা কৰিছো একেটা নামেৰে আমি কটাকটি কৰা নামটো দিছো পি ৰে নামকৰণ কৰিছো এ বি আৰু সি ডি নামৰ ঝাড়ডালে বিত্তটোৰ বাহিৰত পি নামৰ কোনোবা এটা বিন্দুত কটাকটি কৰিছে এতিয়া আমাক কি বুলি কোৱা হৈছে যে ইয়াৰ ছেদাংখ দুটা কথা কোৱা হৈছে ছেদাংখ দুটা বুলি যে কৈছে আসলতে কাৰ কথা কৈছে আসলতে আমাক কোৱা হৈছে কি যে এই এ বি নামৰ জিডাল ঝা আছে সেই ঝাড়ডালে দুটা ভাগত ভাগ কৰিছে কটাকটি কৰা অংশটোৰ পিছত তোমালোকক মই ৰঙা চিনটোৰ দ্বাৰা ৰঙিন কৰি দিছো ইয়াত পঢ়ি তোমালোকক এ পি এটা অংশ আৰু পি বি এটা অংশ একেদৰে সি পি এটা অংশ আৰু পি ডি এটা অংশ ইয়াৰ ক্ষেত্ৰটো সি পৰা পি লৈ এটা অংশ ডি পৰা পি লৈ এটা অংশ এ পৰা পি লৈ এটা অংশ ত বি পৰা পি লৈ এটা অংশ দুটা অংশ পৃথকে পৃথকে মই দেখাইছো এতিয়া একেবাৰে প্ৰথম কামটো তোমালোকৰ বাবে হ'ব ছবিটো অকাৰ পিছত বিশেষ সূত্ৰ প্ৰকাশ কৰা বিশেষ সূত্ৰ তোমালোকে কি বুলি লিখিবা ধৰা হল সি অফ ও আৰ বিটৰ দুডাল জিয়া এ বি আৰু সি ডি এ বিটটোৰ ভিতৰত অথবা বিটটোৰ বাহিৰত কোনোটা বিন্দু পি কটাকটি কৰিছে যেটো দুটা কেছ আছে আমাৰ বাবে দুটা কেছ আমি একেলগে প্ৰকাশ কৰিছো বিটটোৰ ভিতৰত নাইবা বিটটোৰ বাহিৰত পি বিন্দুত কটাকটি কৰিছে একেলগে আমাৰ কোনো প্ৰব্লেম নাই প্ৰমাণ কৰিব লাগে যে এই অংকটো তোমালোকে খুব সাবধান হবা প্ৰমাণ কৰিব লাগে যে আমি কি প্ৰমাণ কৰিব লাগে আসলতে যে আমাৰ ছেদাংখ দুটা হৈছে কি কি এটা ছেদাংখ হৈছে আমাৰ এপি আনটো ছেদাংখ হৈছে আমাৰ বাবে বিপি মানে এপি মাল্টিপ্লাইড বাই বিপি ছেদাংখ দুটাৰ পূৰণফল আমাৰ কি বুলি কৈছে ছেদাংখ দুটাই গঠন কৰা তোমালোকে ভালদৰে এবাৰ চাই লোৱা ছেদাংখ দুটাই গঠন কৰা আয়ত ক্ষেত্ৰটোৰ কালি বুলি কোৱা হৈছে আয়তৰ কালি বুলি ক'লে আমি কি বুলি বুজি পাওঁ দিগ পূৰণ প্ৰস্থ অৰ্থাৎ আমাৰ ছেদাংখ দুটাক এটাক যদি আমি দিশ বুলি বিবেচনা কৰো তেনে হলে আনটোক আমি বিবেচনা কৰিব লাগিব ইয়াৰ প্ৰস্থ তেতিয়ালে কি হ'ব আয়ত ক্ষেত্ৰৰ কালি মানে আমাৰ আয়ত ক্ষেত্ৰটো এটা অংশ যদি এপি হয় আনটো অংশ বিপি গতিকে আমি ক'বলৈ বিচাৰিছো যে এপি মাল্টিপ্লাইড বাই বিপি আমাৰ এবি নামৰ ঝাড়লৰ বাবে গঠন কৰা আয়তটোৰ কালি একেদৰে আনডাল ছেদাংখৰ আমি যদি কথা ক'ব বিচাৰো তেতিয়ালে সিপি মাল্টিপ্লাইড বাই ডিপি হ'ব আমাৰ বাবে আনটো ছেদাংখৰ কালি তে এইখিনি হৈছে আমাৰ দিব পৰা ইনফৰমেশন আমাৰ বাবে বিশেষ সূত্ৰ আমি লিখি ললো বিশেষ সূত্ৰ লিখাৰ পিছত এতিয়া আমাৰ কামটো হৈছে আমি কেনেদৰে প্ৰমাণ কৰিম যেটো আমি দেখিছো আমি ছেদাংখবিলাকৰ পুৰন ফল হিসাবে প্ৰকাশ কৰিব লগা হৈছে গতিকে আমি দেখিছো ইহৰ বিলাক আমাৰ বাবে কি হৈ আছে মেইনলি কাৰোবাৰ অংশ আমি এনেদৰে ত্ৰিভুজৰ অংশ বিলাকৰ ক্ষেত্ৰত ত্ৰিভুজৰ বাহুৰ ক্ষেত্ৰত অনুপাতৰ যেটো সম্পৰ্ক পাইছো গতিকে আমি পোনপ্ৰথম কামটো ইহৰক ত্ৰিভুজলৈ কনভাৰ্ট কৰিলো গতিকে আমাৰ বাবে অংকন আমি কৰিব বিচাৰিছো b, d আমি সংযোগ কৰিছো একেদৰে c, a সংযোগ কৰিছো ইয়াত আমি কৰিছো d, b আৰু c a, c দুইটা অংক আমি এনেদৰে সংযোগ কৰি ললো এতিয়া আমি 1 বাই 1 কেস আমি লব লাগিব কেস 1 আমাৰ বাবে কি হ'ব তোমালকে শুৱা কেস 1 প্ৰমাণলৈ কৈছো আমি কেস 1 অঙ্কন কৰাৰ পিছত তোমালকে প্ৰমাণ কৰিব লাগে যে এটো লিখাৰ পিছত তোমালকৰ বাবে কামটো হ'ব যে অঙ্কন আমি কেনেদৰে কৰিম কেস 1 আমি কি কথা ভেবিছনা কৰিছো কেস 1 ত আমি ওপৰৰ চিত্ৰটোৰ কথা বিবেচনা কৰো যেতিয়া বৃত্তটোৰ ঝাড উৰালে বৃত্তৰ ভিতৰত পি বিন্দুত কটাকটি কৰে পি নম্বৰ বিন্দুটো যেতিয়া সিহন দুটালে কটাকটি কৰিব তেতিয়া আমি কি বিচাৰি পাম অৰ্থাৎ আমাৰ যা এ বি আৰু সি ডি ক্ষেত্ৰত যেটো আমি দুটা কেস বিবেচনা কৰিছো এবাৰ বিটৰ ভিতৰত আৰু এবাৰ বিটৰ বাহিৰত গতিকে এই বিটৰ ভিতৰৰ কেসটো আমি পোনপ্ৰথম বিবেচনা কৰিবলৈ চালো গতিকে বিটৰ ভিতৰৰ কেসটো কৰিবলৈ যাওঁতে আমি দেখিছো আমাৰ বাবে ইয়াতে দুটা ত্ৰিভুজ আছে এটা হৈছে এ পি সি আৰু আনটো হৈছে বি পি ডি এই ত্ৰিভুজ দুটাৰ ক্ষেত্ৰে আমি আমাৰ কোয়েশ্চনটো যাত্ৰা হিসাবে আৰম্ভ কৰো একেবাৰে প্ৰথম কথাটো আমি কব পাৰো চিত্ৰৰ পৰা ত্ৰিভুজ এপিসি আৰু ত্ৰিভুজ ডিপিবি ৰ বাবে দুটা আমি ত্ৰিভুজ বিবেচনা কৰিছো APC আৰু DPB ৰ বাবে আমি কি কব পাৰো পোনপ্ৰথম কথাটো আমি কব পাৰো যে এংগল APC = এংগল DPB ইয়া দুটা এটাৰ লগত আনটো সমান কোন দুটা এংগল আমাৰ বাবে এই এংগলটোৰ লগত এইটো এংগল সমান বুলি আমি কৈছো কিয় সমান ইয়া দুটা কাৰণ দুডাল ৰেখাই যেতিয়া কোনোবা এটা বিন্দুত কটাকটি কৰে তেতিয়া কটাকটি কৰা বিন্দুত কিহতে ভাৰ্টিক্যালি অপজিট এংগল বা বিপৰীত শীৰ্ষ কোণৰ গঠন কৰে গতিকে যেহেতু ইহত দুটা বিপৰীত শীৰ্ষ কোণ গতিকে ইয়াত আমি লিখিব পাৰো এনেৰে বিপৰীত শীৰ্ষ কোণ তো বিপৰীত শীৰ্ষ কোণ অৰ্থাৎ ভাৰ্টিক্যালি অপজিট এংগল গতিকে দুয়োটা এংগল এটাৰ লগত আনটো সমান হ'ল ইয়াৰ লগে লগে আমি কব পৰা হৈ আছে যে এংগল এ CP = एंगल DBP কিয় সমান হল তোমালকে কব পাৰিবা নেটো এই এংগল দুটা কিয় সমান হল কাৰণ ইহত একে বিত্ৰস্থ কোণ এংগল ইন দা সেম সেগমেন্ট তোমালকে ক্লাস 9 ত পঢ়িবলৈ পাইছিলা ম্যাথমেটিক্সত এটো আছিল যে কোনোবা এটা বিত্তৰ একেটা বিত্ৰস্থ স্থানত বা একে বিত্ৰস্থ কোণ বিলাকৰ মান সদায় সমান এংগল ইন দা সেম সেগমেন্টস আৰ অলওয়েজ equal গতিকে ইহতটা হ'ব এনেৰে এ লিখিম আমি একে বিত্ৰস্থ কোণ গতিকে যেহেতু আমি দেখিলো আমাৰ বাবে যি দুটা ত্ৰিভুজ আছে সেই ত্ৰিভুজ দুটাৰ ক্ষেত্ৰত ইহতৰ দুটা কোণ বা এজোৰ কোণ কিহতৰ সমান গতিকে আমি কি বুলি কব পাৰো এটাকে ত্ৰিভুজ APC similar to ত্ৰিভুজ DPB কিয় similar হল এ সদৃশতা মানে হৈছে কোন সদৃশতা যেতিয়া কোনোবা এটা ত্ৰিভুজৰ দুটা কোণ আন এটা ত্ৰিভুজৰ দুটা কোণৰ লগত সমান হয় তেতিয়া কোন সিকাৰ্যমতে আমি কি বুলি ক'ব পাৰো ত্ৰিভুজ দুটা সদৃশ বুলি ক'ব পাৰো গতিকে এ বিধিমতে সদৃশ হল গতিকে এই সদৃশ হোৱাৰ পিছত আমি কি বুলি ক'ব পৰা হলো যে সিহঁতৰ অনুৰূপ অংশবিলাক যিবিলাক হ'ব সিহঁতৰ অনুপাত সমান হ'ব অৰ্থাৎ আমি ডাইৰেক্টলি কব পাৰো যে আমাৰ বাবে অনুৰূপ অংশ ভালদৰে ইয়াত যদি সাবধানতাই সোৱা যায় তেতিয়ালে এ পি তাৰ বাবে DP ইয়াৰ বাবে CP তাৰ বাবে BP এনেদৰে আমি পাওঁ তেতি আমি হেৰক যদি ক্ৰস মাল্টিপ্লাই কৰি দিও তেতিয়ালে আমি কব পাৰো AP into BP equal to CP into DP যেটো আমাৰ কোয়েশ্চনটো যেটো প্ৰুফ কৰিবলৈ কোৱা হৈছে ইতিমধ্যে প্ৰুফ হৈ গৈছে এতিয়া যদি আমি সেকেন্ড কেসটোৰ কথা বিবেচনা কৰো যদি দ্বিতীয় কেসটোলৈ আমি যাও তেতিয়ালে আমি কি কব পাৰো ইয়াত লিখিব লাগিব কেস 2 তোমালোকে এনেদৰে লিখি লব পা কেস 2 তাত লিখি লোৱা যেতিয়া বৃত্তটোৰ ঝাৰ উডালে বৃত্তটোৰ বাহিৰত পি বিন্দুত কটাকটি কৰে বা পি বিন্দুত ছেদ কৰে একেটাই কথা তোমালোকে এবাৰ বৃত্তৰ ভিতৰৰ কথা কলা এবাৰ বৃত্তৰ বাহিৰৰ কথা কম গতিকে একেটা বাক্য লিখি লোৱা যেতিয়া বৃত্তটোৰ ঝাৰ উডালে বৃত্তটোৰ বাহিৰত পি বিন্দুত ছেদ কৰে when the chords intersect each other outside the circle at the point P গতিকে তেনেকে যদি কেসটো হয় তেতিয়া হলে আমি কি কব পাৰো সেম মেনাৰ ইয়াত তোমালকে এবাৰ সাইলুয়া ইয়াত আমি কেনেৰে কৰিম একবাৰ ভালৰে যদি সোৱা তোমালকে ধৰিব পাৰিবা ইয়াৰ ক্ষেত্ৰত কি হৈ আছে আমাৰ এই এঙ্গেল P নামৰ যেটো কোণ সেই কোণটো দুয়োটা ত্ৰিভুজৰ বাবে এটা ত্ৰিভুজ যদি আমি লও আমাৰ বাবে ইয়াত APC আনটো ত্ৰিভুজ আমি লৈছো BPD তেতিয়া হলে আমি এই কেসটো প্ৰুফ কৰিব পাৰো গতিকে আহাচোন মই এইখিনিতে তোমালোকক ইয়াতে তোমালোকক প্ৰুফ কৰি দেখাব ট্ৰাই কৰো কেস 2 টু প্ৰথম তোমালোকে বাক্যটো খুন্দকে লিখি ললা তাৰ পিছৰ অংশটোলৈ মই যাব বিচাৰিছো ইয়াতে মই কি ক'ব বিচাৰিছো আমাৰ বাবে এটা কোণটো আমি সমান পাই আছো যেটো আমি ত্ৰিভুজ দুটাই সদৃশ দেখাব লাগিব গতিকে প্ৰথম কামটো আমি দেখিলো যে এই দুখন আমাৰ বাবে সদৃশ হল আৰু এটা কোণ যে আমি সমান দেখাব লাগিব সেইটো কোণ কোণটো আমি বিচাৰি পাম গতিকে আমি যদি চাও যে কোনোবা এটা সক্ৰিয় চতুৰ্ভুজৰ ক্ষেত্ৰত সক্ৰিয় চতুৰ্ভুজটোৰ বহিষ্ঠ কোনোবা এটা কোণ তাৰ বিপৰীত ফালে থকা কোণটোৰ লগত সমান হয় গতিকে এই কোণটোৰ মান কি হ'ব আমাৰ বাবে এই কোণটোৰ লগত সমান হ'ব একদম টেনশন ফ্ৰি সেই কথাটো তোমালকে লিখিব পৰা তো বাক্যটো তোমালকে কি বুলি লিখিবা যে কোনোবা এটা বা এনেকে সক্রিয় চতুর্ভুজ তোমালকে লিখি লোৱা সক্ৰিয় চতুৰ্ভুজ এটাৰ ক্ষেত্ৰত ইয়াৰ এটা বহিঃ কোণ তাৰ দূৰৱৰ্তী অন্তঃকোণৰ লগত সদায় সমান হয় পোৱাৰ লগে লগে তোমালকে কি বুলি কব পৰা ডাইৰেক্টলি কব পৰা হলা যে এঙ্গেল PAC equal to এঙ্গেল PDB কাৰণ তুমি ওপৰত কলো গৰকে তোমালকে এটো ডাইৰেক্ট ব্যৱহাৰ কৰিব পৰা এতিয়া ত্ৰিভুজ APC আৰু ত্ৰিভুজ APC আৰু ত্ৰিভুজ DPB ৰ বাবে এই দুটা ত্ৰিভুজৰ ক্ষেত্ৰত আমি কি বুলি কব পাৰো ফাৰ্স্ট কথাটো কব পাৰো এঙ্গেল P সাধাৰণ কোণ এঙ্গেল P সাধাৰণ কোণ দ্বিতীয়তে আমি কব পাৰো যে এঙ্গেল PAC equal to ওপৰত পাইছো PAC equal to PDB এটাকে এটা আমি লিখিম ওপৰৰ পৰা ওপৰত আমি যেটো প্ৰমাণ কৰি আহিছো গটিকে ওপৰৰ পৰা বুলি আমি ইয়াত ব্যৱহাৰ কৰিব পাৰিম এটাকে ত্ৰিভুজ APC সদৃশ ত্ৰিভুজ DPB কিয় সদৃশ হল কাৰণটো একেটা কাৰণে লিখিবা AA সদৃশতা গটিকে AA সদৃশতা ব্যৱহাৰ কৰিলো তাৰ পিছত আমি কব পাৰো যে ইয়াৰ বাবে AP তাৰ বাবে DP ইয়াৰ বাবে CP তাৰ বাবে BP অৰ্থাৎ অনুৰূপ অংশবিলাক সুন্দৰভাৱে এনেদৰে লিখি দিলে হ'ব গটিকে দেখিলো ইয়াক যদি আমি মাল্টিপ্লাই কৰি দেখাই দিও ক্ৰস মাল্টিপ্লাই কৰিলে AP into BP equal to CP into DP এটোই আসলে আমাৰ এই থিওৰেম টু প্ৰুফ তোমালোকে এই সেন্টেন্সটো নিশ্চয়কৈ লিখিব পাৰিছা এখিনি মই যেটো সেন্টেন্স কলো যে বৃত্ত সক্ৰিয় চতুৰ্ভুজ এটাৰ ক্ষেত্ৰত বহিঃ কোণ ইয়াৰ দূৰৱৰ্তী অন্তঃকোণৰ সমান for a cyclic quadrilateral exterior angle is always equal to the opposite interior angle of a cyclic quadrilateral টো তোমালোকে আগতে কব পৰা পিছতো কব পৰা জেনেকে নহক তোমালোকে নিশ্চয়কৈ বুজি পাইছা যে কোনোবা এটা সাইক্লিক কোয়াড্ৰিলেটাৰালৰ ক্ষেত্ৰত তাৰ যেটো এক্সটেৰিয়ৰ এঙ্গেল হ'ব হি সদায় opposite phale থকা interior angle টোৰ লগত সমান হয় এটো তোমালকে কাৰণ হিচাপে লিখিলা আৰু এটো আছিল আজি থিওৰেম টু প্ৰুফ ইয়াৰ পিছৰ যেটো থিওৰেম তোমালকৰ বাবে নেক্সট স্যাটাৰডে মই লৈ আনিম সেই থিওৰেম টু আৰু বেছি ইম্পৰ্টেন্ট থিওৰেম কাৰণ সেই থিওৰেম টু খুব বেছি পৰীক্ষাত আহি আছে লাষ্ট টাইম 2016 ত আহিছিল তাৰ পিছত অহা নাই গতিকে এইবাৰ 2024 মেট্ৰিক পৰীক্ষাত maximum chance আছে সেই থিওৰেম টু ইয়াৰ পিছত আমি যেটো থিওৰেম পঢ়িম আজিলৈ মানে ধন্যবাদ